ৱেলকাম টু এ নিউ ব্লগ। আজি আমি বহুত দিনৰ মূৰত এটা ব্লগ ষ্টাৰ্ট কৰিছোঁ, যিহেতু বহুত দিন ভিডিঅ' বনোৱা নাই আৰু চবৰে বিপুল দাবী, ৰাইজৰ বিপুল দাবী। আৰু ভিডিঅ'টো হৈছে আমাৰ স্কিন কেয়াৰ, ছোৱালীৰ কাৰণে স্কিন কেয়াৰটো কিমান ইম্পৰ্টেণ্ট আপোনালোকে জানেই, আৰু সেয়ে আমি আজি ভাবিলোঁ এটা স্কিন কেয়াৰৰ ওপৰত এটা ভিডিঅ' বনাওঁ। আমাৰ স্কিন কেয়াৰ স্পেচিয়েলিষ্ট হৈছে মিষ্টাৰ ডিম্পল, চৰি মিছেছ ডিম্পল, আই এম ৰিয়েলি চৰি। আৰু তাই মানে বহুত বিউটি টিপছ জানে, মই ভাবিলোঁ আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰি দিওঁ যাতে আপোনালোকৰো সুবিধা হয় আৰু আপোনালোকে চাব পাৰে ডিম্পলৰ স্কিন গ্ল' মাই গড, বহুত গ্ল' কৰি থাকে, আপোনালোকে তাইক ৰিয়েলত যদি দেখে গম পাব। ষ্টাৰ্ট কৰিম, আমি ফাৰ্ষ্ট ইউটিউবত কি ভিডিঅ' বনাইছিলোঁ, স্কিন কেয়াৰ। আজি আমি মানে আৰম্ভ কৰিম স্কিন কেয়াৰেৰে, আপোনালোকে চাই যাওক। আৰু একচুৱেলি ঘৰতে কিছুমান বস্তুৰ দ্বাৰা আমি সদায় ধুনীয়া হৈ থাকিব পাৰোঁ, এই বজাৰত বা কিবাহত ইমান বেছি দামী বস্তু কিনাৰ প্ৰয়োজন নাথাকে যদি ঘৰৰখিনি আমি ভালকৈ ইউজ কৰোঁ। তাৰমানে আজি সেইখিনিয়ে আমি আপোনালোকক দেখুৱাব খুজিছোঁ, ঘৰৰ বস্তু বা এই সৰু সৰু কিছুমান পাকঘৰৰ বস্তু ইউজ কৰি আমি কেনেকৈ ধুনীয়া হৈ থাকিব পাৰোঁ। বলক এতিয়া আমি কেনেকৈ পেকটো বনাওঁ স্কিন কেয়াৰৰ কাৰণে আপোনালোকক অকণমান দেখুৱাই দিওঁ। প্ৰথমতে এয়া অলপ কলগেট লৈছোঁ আৰু ইয়াৰ লগত অকণমান নেমুৰ ৰস লগ কৰি দিছোঁ। ইয়াত দেখিছে আমি এড কৰিম অকণমান কফি পাউডাৰ আৰু ইয়াৰ পিছত আমি লগ কৰিম ইনো নহ'লে বেকিং চ'ডা, অপশ্যনেল, আপোনালোকে কোনোবা এটা ল'ব পাৰে, ইনো বা বেকিং চ'ডাৰ দুটা এটা ল'ব পাৰে। আৰু ইয়াৰ লগত এড কৰিম অকণমান আটা, আৰু ইয়াত অকণমান কেঁচা গাখীৰ দিলে বস্তুখিনি ভালকৈ মিক্স হৈ যাব। তাৰমানে এইখিনিখন সদায় ঘৰতে পোৱা বস্তু, সদায় আপোনালোকৰ পাকঘৰত থাকে এইখিনি বস্তু, গতিকে এইবিলাক ঘৰুৱা কিছুমান সৰু সৰু বস্তু ইউজ কৰি কেনেকৈ নিজক ধুনীয়া কৰি ৰাখিব পাৰি। আমাৰ পেক ৰেডি হৈ গৈছে, পেকটো এবাৰ দেখাই দিয়া, অলমষ্ট ডান এতিয়া, আৰু এতিয়া আমি এপ্লাই কৰিম আৰু আপোনালোকক ইয়াৰ ৰিজাল্ট দেখাম কেনেকুৱা হয় চাম। আৰু আমিও আজি প্ৰথম ট্ৰাই কৰিছোঁ, আগতে লগোৱা নাই, মুখতহে কিবা কিবি লগাই থাকোঁ। আপোনালোকে চব তাই স্কিন কি গ্ল' হৈ আছে, আপোনালোকক লাগিলে কমেণ্ট কৰিব, আমি ইয়াৰ পাছতে আমি ফেচৰ কাৰণে যি তাই এপ্লাই কৰে সেইটো আপোনালোকক দেখাই দিম। এইটো সঁচাকৈ বহুত ইফেক্টিভ হয়, আপোনালোকে ট্ৰাই কৰিব পাৰে। আৰু দেখাত ইমান ধুনীয়া হৈছে, পেষ্টটো খাওঁ খাওঁ লাগিছে মোৰ, দেখিছে, চবতে অকল খোৱাৰ কথা, যিয়েই নহওক মুঠতে খাবলৈ খাব লাগে। ঠিক আছে, আজিলৈ এয়াই আছিলে আৰু এনেকুৱা ভিডিঅ'বোৰ আগলৈ পাই থাকিবলৈ আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাটচিং, থেংক ইউ ফৰ ৱাটচিং, বাই বাই, চি ইয়া।